জয় হিন্দ। আজি এইটো ভিডিঅ'ত আলোচনা কৰিম আমাৰ এছ এছ চি জি ডিৰ যিটো আমাৰ অসমৰ যিটো জেনেৰেল এৰিয়া বৰ্ডাৰ এৰিয়া আৰু নক্সেল এৰিয়া যিটো এৰিয়া আছে ইয়াৰ ওপৰত আলোচনা কৰিম। ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট ভিডিঅ', চ' তোমালোকে ভিডিঅ'টো শেষলৈ চাবা, নহ'লে প্ৰব্লেমে দেখা দিয়ে। কাৰণ চোৱা, আমাৰ অসমত নক্সেল এৰিয়া সকলো ডিষ্ট্ৰিক্টে নক্সেল এৰিয়া পৰে, সেইকাৰণে নক্সেল এৰিয়াৰ ভেকেঞ্চিটো তোমাৰ ছেপাৰেটলি নহয়, তাতে বৰ্ডাৰ এৰিয়াতে পৰি যায় বা জেনেৰেল এৰিয়াতো পৰি যায়। সেইকাৰণে আমাৰ অসমত বাকী ষ্টেটটো যদি চোৱা, নক্সেল এৰিয়াৰ এক্সট্ৰাকৈ ভেকেঞ্চি আহে, বৰ্ডাৰ এৰিয়া এক্সট্ৰাকৈ ভেকেঞ্চি আহে, জেনেৰেল এৰিয়াৰ এক্সট্ৰাকৈ ভেকেঞ্চি আহে, কিন্তু অসমত অকল বৰ্ডাৰ আৰু জেনেৰেল এৰিয়াৰ ভেকেঞ্চি আহে। চ' এইবাৰ কি হৈছে, আমি তিনি চাৰিদিন ধৰি সকলো ক্ষেত্ৰত আমি গম পাওঁ বাৰু যে জেনেৰেল এৰিয়া, বৰ্ডাৰ এৰিয়া আৰু জেনেৰেল এৰিয়াৰ মাজত প্ৰত্যেকটো ক্ষেত্ৰত বহুত ডিফাৰেঞ্চ থাকে। যেনেকৈ তোমাৰ ভেকেঞ্চি ক্ষেত্ৰত, তোমাৰ যেনেকৈ ৰিলেক্সেশ্যনৰ ক্ষেত্ৰত, ৰিলেক্সেশ্যনৰ ক্ষেত্ৰত, কাট অফৰ ক্ষেত্ৰত, বহুত ক্ষেত্ৰত সিহঁতৰ ৰেহাই থাকে। যেনেকৈ ই ডাব্লিউ এছ কেটাগৰী, জেনেৰেল কেটাগৰী, অ' বি চি এছ টি কেটাগৰী, যদি তুমি এজন যিকেইজন এছ এছ চি যদি নতুন ল'ৰাই এপ্লাই কৰিব, এইবাৰ এপ্লাই কৰিছে বা কৰিব, চ' সেইসকল কেণ্ডিডেটক মই জনাওঁ, যদি ধৰা তুমি বৰ্ডাৰ ডিষ্ট্ৰিক্টত এপ্লাই কৰিছা, তুমি বৰ্ডাৰ ডিষ্ট্ৰিক্টৰ হয়, তুমি বৰ্ডাৰ ডিষ্ট্ৰিক্টত লাভ উঠোৱাৰ পিছতো জেনেৰেল ডিষ্ট্ৰিক্টত যাব পাৰা। যদি ধৰা জেনেৰেল ডিষ্ট্ৰিক্টত প্ৰথমে তোমাৰ কাট অফ মাৰ্ক হাই থাকিল, তুমি জেনেৰেল ডিষ্ট্ৰিক্টত ফাইটিং কৰিলা, জেনেৰেল ডিষ্ট্ৰিক্টত ফাইটিং কৰাৰ পিছত যদি তুমি জেনেৰেল ডিষ্ট্ৰিক্টত ভেকেঞ্চি ল'ব নোৱাৰা, তেনেহ'লে অট'মেটিকলি বৰ্ডাৰ ডিষ্ট্ৰিক্টত যাব পাৰিবা। ই ডাব্লিউ এছ হওক, অ' বি চিয়ে হওক, এছ টি হওক, বা জেনেৰেল কেটাগৰী কেণ্ডিডেটেই হওক বৰ্ডাৰ ডিষ্ট্ৰিক্টৰ। কিন্তু এই ক্ষেত্ৰত কি হয়, বৰ্ডাৰ ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটকেইটা কিন্তু তোমাৰ, চৰি, জেনেৰেল ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটকেইটা কিন্তু বৰ্ডাৰ ডিষ্ট্ৰিক্টত যাই ফাইটিং কৰিব নোৱাৰে। যেনেকৈ সিহঁতৰ জেনেৰেল ডিষ্ট্ৰিক্টত যদি কাট অফ নাহে, তেনেহ'লে সিহঁতৰ বৰ্ডাৰ ডিষ্ট্ৰিক্টত যাই ফাইটিং কৰিব নোৱাৰিব, এনেকুৱা ছিষ্টেম হয়। কাৰণ এইটো বহুত ডাঙৰ এটা মেটাৰ যিটো এছ এছ চি জি ডিৰ ক্ষেত্ৰত দেখা যায় প্ৰত্যেক বছৰত। চ' সেইকাৰণে বৰ্ডাৰ ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটসকলে যেতিয়া তোমালোকে এপ্লাই কৰিবা, বহুত সাৱধানে এপ্লাই কৰিবা। কাৰণ চাৰি পাঁচদিন ধৰি এছ এছ চি জি ডিৰ যিটো অফিচিয়েল ৱেবছাইটত নক্সেল এৰিয়া আৰু বৰ্ডাৰ এৰিয়াত যদি কোনোবা এপ্লাই কৰিছা, চাবা তোমালোকে এছ এছ চিত কিবা নতুন আপডেট আহিব পাৰে, তাতে চাবা ধুনীয়াকৈ তাতে বৰ্ডাৰ এৰিয়া বা নক্সেল এৰিয়াৰ যিটো টিকচিন মৰা যিটো অপশ্যন, এইটো ক্লিকে নহয়, ৰঙা ই আহে। চ' সেইকাৰণে মই কৈছোঁ, যদি বৰ্ডাৰ ডিষ্ট্ৰিক্ট আৰু জেনেৰেল ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটসকলে আছা, তোমালোকে কেইদিনমান অলপ লেট কৰি তোমালোকে এপ্লাই কৰা, নহ'লে এতিয়া এপ্লাই কৰাৰ পিছত আকৌ যদি নতুনকৈ কিবা আপডেট আহে, তেনেহ'লে তোমালোকৰ নতুনকৈ ফৰ্ম তোমালোকে ছাবমিট কৰিব নোৱাৰিবা, তেতিয়া ছাবমিট কৰিলে অলৰেডি এক্সিষ্ট বুলি দেখাব। সেইকাৰণে তোমালোকে কেইদিনমান ৱেইটিং কৰা, অকল জেনেৰেল কেণ্ডিডেটকেইটাই এপ্লাই কৰিব পাৰিবা। চ' মই জেনেৰেল কেণ্ডিডেটকো কওঁ, তোমালোকে কেইদিনমান অলপ অপেক্ষা কৰা এছ এছ চি জি ডি, চাৰি পাঁচদিনমান, তাৰপিছত তোমালোকে অনলাইন কৰা, বহুত ভাল হ'ব। নহ'লে এতিয়া তোমাৰ ছাৰ্ভাৰ ডাউন বা কিবা নতুন আপডেটৰ কাৰণে যদি এছ এছ চি জি ডি ফৰ্মত যিটো তোমাৰ কিবা ত্ৰুটি থাকে, এতিয়া যদি তোমালোকে এপ্লাই কৰা পিছত শুধৰণি কৰিব নোৱাৰিবা, প্ৰব্লেমে দেখা দিয়ে। যেনেকৈ এইবাৰ 2022ত যিটো ছাৰ্ভাৰ ডাউন থাকিছিল, বহুত ল'ৰা ছোৱালীয়ে এপ্লাই কৰিছিল, কৰাৰ পিছত কিবা চাৰ্টিফিকেটৰ ডেটৰ তাৰিখ কিবা ৰং হৈ গৈছিল, কাৰোবাৰ কিবা নামৰ আগত ৰং হৈছিল, সেইকেইটা ট্ৰেইনিঙত যোৱাৰ পিছতো সিহঁতক ঘৰত পঠাই দিছে। মোৰ ঘৰৰ ওচৰত দুজন ল'ৰা আছে, মই এবাৰ তোমাৰ ডিউটিত আছোঁ, সেইকাৰণে সিহঁত ইণ্টাৰভিউ ল'ব পৰা নাই, মই এবাৰ ঘৰত যাই ছুটি যাই সিহঁতৰ ইণ্টাৰভিউ লৈ মই তোমালোকক লাইভ দেখুৱাই দিম কি হৈছিল সিহঁতৰ লগত প্ৰব্লেম। সেইকাৰণে কিবা এটা মই সৰু সুৰা আপডেট দিব বিচাৰিলে তোমালোকে ভালদৰে নুবুজা, এনেই কিবা এটা বকি থাকা যে ই কৰি। কিন্তু ভেকেঞ্চি কথা বহুত ল'ৰা ছোৱালীয়ে এটাই কথা কয়, তোমালোকে যদি চাব যোৱা আমাৰ অসমৰ যিকেইটা কেণ্ডিডেট, তোমালোকে অসমীয়া বুজাৰ লগতে হিন্দীও বুজি পোৱা। মই ভেকেঞ্চি ইনক্ৰিজৰ কথা কোৱাৰ চাৰি পাঁচ ঘণ্টাৰ পিছত চাবা হিন্দী চেনেলবিলাকত
প্ৰায়ভাগ চেনেলবিলাকতো ভেকেঞ্চি ইনক্ৰিজ কৰাৰ কথা কৈছে। চ' মই যিটো কৈছোঁ তোমালোকক মনত ৰাখিবা, কিছুমান কথা তোমালোকক কোৱা নিমিলে বুলি, ভেকেঞ্চি ইনক্ৰিজটো 100% হ'ব, যেতিয়া হ'ব তোমালোকে মোক জনাবা। কিন্তু আৰু এটা ইম্পৰ্টেণ্ট কথা হ'ল ST OBC EWSৰ চাৰ্টিফিকেটৰ কথা। এইটো মই সদায় কৈ থাকোঁ, যদি ST OBC EWSৰ কেণ্ডিডেটসকলে ভাবি আছা যে এইবাৰ আমি লাভৱান হ'ম এজ ৰিলেক্সেশ্যনৰ ক্ষেত্ৰত, এজ ৰিলেক্সেশ্যন ক্ষেত্ৰত বা কাট অফৰ ক্ষেত্ৰত, তেনেহ'লে এইটো মাষ্ট বি ইম্পৰ্টেণ্ট ক্ৰুচিয়েল ডেট ফ্ৰম ক্লাইম্বিং ST OBC। এই বস্তুটো মনত ৰাখিবা, যদি ইয়াত গৰ্বৰ হয় তেনেহ'লে তোমালোকে লাভ উঠাব নোৱাৰিবা, এজ ৰিলেক্সেশ্যনৰ ক্ষেত্ৰতো লাভ উঠাব নোৱাৰিবা, কাট অফৰ ক্ষেত্ৰতো লাভ উঠাব নোৱাৰিবা, তেতিয়া তোমালোকৰ কোনো লাভ নহ'ব, তেতিয়া SSC GD পৰা তোমালোকৰ ডিছমিছ হ'ব লাগিব, বাদ পৰি যাব তোমালোকে। যিহেতু এই ডেটটো মাষ্ট বি ইম্পৰ্টেণ্ট, কাৰণ এইটো ডেটৰ কাৰণে এবাৰ বহুত ল'ৰা ছোৱালী ঘৰত পঠাই দিছে, মনত ৰাখিবা এইটো কথা। কাৰণ যিটো কথা তোমালোকক মই জনাওঁ,